আমাৰ ৰিপৰ্টত বিশেষকৈ আমি পপুলেশ্যন ষ্টেবিলাইজেশ্যনৰ ওপৰত আমি কাম কৰিছিলোঁ। আমি দেখিছোঁ পপুলেশ্যন ষ্টেবিলাইজেশ্যনৰ ওপৰত কাম কি দেখিলোঁ যে আমাৰ বিভিন্ন জনগোষ্ঠীৰ যিটো ফাৰ্টিলিটি প্ৰজনন ক্ষমতাটো বেলেগ বেলেগ। উদাহৰণস্বৰূপে আমাৰ ছয়দৰ হৈছে 1.9, গৰিয়াসকলৰ হৈছে 2.1, ঠিক তেনেকৈ জলহাৰ বেলেগ বা মৰিয়াৰ বেলেগ আৰু দেশীসকলৰ। আমাৰ এই জনগোষ্ঠীবিলাকৰ ভিতৰত জলহা মৰিয়া আৰু দেশীসকলৰ প্ৰজনন ক্ষমতা বা প্ৰজননৰ হাৰ বা সন্তানৰ হাৰটো খুব বেছি। তাৰে ভিতৰত আকৌ দেশীসকলৰ অতি বেছি। বিশেষ তেওঁলোকৰ আকৌ যিসকল মানুহ মানকেশ্বৰত বাস কৰে বা চাউথ শালমলা আৰু মানকেশ্বৰত যিসকলে বাস কৰে তেওঁলোকৰ দেখা গ'ল যে 4টাতকৈ অধিক সন্তান। সেইকাৰণে আমি তাৰপিছত এডুকেশ্যন লেভেলৰ ওপৰত আমি ষ্টাডি কৰিছিলোঁ। এডুকেশ্যনত দেখা গৈছে যে প্ৰায় 17% ছোৱালী স্কুলৰ মুখ দেখা নাই, কিন্তু দেশীসকলৰ দেখিছে বিশেষকৈ মানকেশ্বৰ তাতে প্ৰায় 68% ছোৱালীয়ে কোনোদিন স্কুলৰ মুখ দেখা নাই। আৰু আমি দেখিছিলোঁ যে আমি পভাৰ্টিৰ ক্ষেত্ৰত আমি ষ্টাডি কৰিছিলোঁ, বিশেষ দাৰিদ্ৰ ৰেখাৰ সীমাৰ তলত থকা মানুহৰ সংখ্যা প্ৰায় 48%, আৰু দাৰিদ্ৰ বি পি এলৰ কেটাগৰী যিবিলাক মানুহ তেওঁলোকৰ দেখা গৈছিলে ক্ষতি অন্তৰীয় হাৰ বেছি। এইবোৰ অধ্যয়ন কৰাৰ পিছত আমি চৰকাৰক আমি দিছোঁ যে আমি শিক্ষাৰ ওপৰত গুৰুত্ব দিব লাগে, পভাৰ্টি এলিভেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগে। আৰু এটা আমি দেখা পাইছিলোঁ যে অতি সোনকালে বিয়া হয় ছোৱালীবিলাকে, মানে দেখিছোঁ 18 বছৰ আগতে বা 18 বছৰতে বিয়াৰ হৈছে প্ৰায় 27%, কিন্তু নেশ্যনেল লেভেলত ইয়াৰ সংখ্যা হৈছে প্ৰায় 23%। সেইকাৰণে যদি আমি ছোৱালীবিলাকৰ যিটো 18 বছৰৰ আগতে বিয়া হয় তাক যদি আমি বন্ধ কৰিব নোৱাৰোঁ, জনসংখ্যা বিস্ফোৰণ আমি বন্ধ কৰিব নোৱাৰিম। সেইকাৰণে আমি চৰকাৰক কৈছোঁ যে যিকোনো উপায়ে বাল্য বিবাহ বন্ধ কৰিব লাগে আৰু ৱমেন এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগে। আমি য'তেই দেখিছোঁ চিৰিয়া মানুহ শিক্ষিত হৈছে তাত সতী সন্তানীৰ ঘাৰ কৰি হৈছে। উদাহৰণস্বৰূপে আমাৰ যিবিলাক তিৰোতা মানুহে হায়াৰ ছেকেণ্ডেৰী বা তাৰ ওপৰত পঢ়া শুনা কৰিছে তেওঁলোকৰ সন্তানৰ হাৰ মাত্ৰ 1.6। সেইকাৰণে বাৰবাৰ আমি চৰকাৰক কৈছোঁ যে আপোনালোকে তিৰোতা বা নাৰী শিক্ষাৰ ওপৰত গুৰুত্ব দিয়ক, ৱমেন এম্পাৱাৰমেণ্টৰ গুৰুত্ব দিয়ক আৰু চাইল্ড মেৰেজ বন্ধ কৰক আৰু পভাৰ্টি এলিভেশ্যনত কাম কৰক। পপুলেশ্যন পলিচি, বিশেষকৈ আমি যিটো পলিচিখনৰ ড্ৰাফ্ট কৰাৰ সময়ত মই নিজেই আহিছিলোঁ, এইটো 2017 চনত হৈছে। আৰু সেই পলিচিখন মই পলিচি ইতিমধ্যে চৰকাৰে প্লেচ কৰিছিলে এছেম্বলিত, আৰু সেইখন আমি ভাবোঁ যে ৰাইজৰ স্বাৰ্থৰ হকে বলৱৎ কৰা উচিত।